বহি দিয়া এতিয়া চকু নিবি কি কৰি আছা বাৰু ঋষি আচ্ছা এতিয়া তুমি মেলিব পাৰা Happy birthday to you Happy birthday to you Happy birthday dear Neha Happy birthday to you নাই পাহৰা Thank you I love you Neha Wow, thank you. কিন্তু ঋষি ইমান দামী গিফ্ট দিয়াৰ কি প্ৰয়োজন আছিলে আহা তো কি দাম চামত লাগি আছো বাৰু আজি ইমান এটা স্পেচিয়েল দিন তো এইবোৰ কথা বাদ দিছো কিন্তু তই যে মোক এইটো পিন্ধালি ইয়াৰ অৰ্থ বুজি পাইছনে নাই ইয়াৰ অৰ্থ মানে তহঁতৰ কনফাৰ্ম আৰু এংগেজমেণ্ট তইতো ভালে পাব লাগে ন আৰু এইটো ঘৰত দেখা পালে পাওক মইতো আছোৱেই কৈ দিবি অহা বছৰ ডেট ফিক্স কৰিব তই নিজে আহি কবি ঋষি এতিয়া কবিনে তই কিমান খৰচ কৰিলি কিহত আঙুঠিটো তই একেটা কথাতে কিয় লাগি আছ কমেও 10-15 হাজাৰ মান গ'ল চাগে ন তেনেকুৱাই তোৰতো ছেভিংছো সিমানেই আছিল চব খালী কৰি দিলি আৰু ন এই জমা কৰিনো কিডাল হ'ব তই জাননে যোৱা 2 মাহত তই 3টা চাকৰি খলাইছ আৰু তোৰতো বেংকৰ লোন এটাও আছে চব কণ্ট্ৰলত আছে তই মাথা মাৰি থাকিব নালাগে আমাৰ ফিউচাৰৰ কথা ভাবিব লাগিব ন এতিয়াৰ পৰা ছেভিংছ নকৰিলে কেনেকৈ হ'ব কচোন তই আছ নহয় চব হৈ যাব ডিনাৰ ৰেডি হৈছে দেই গৈছোঁ ঋষি শুন তই কিন্তু মোক এবাৰ প্ৰমিছ কৰিব লাগিব যে তই এবাৰ ভাল চাকৰি এটালৈ ছেটেল হ'বি আচ্ছা বাবা হ'ব এতিয়া খাই লওঁ